ক্ষমা মার রূপহী গুণর নাই কে ভারতরে পূর্ব দিশর সূর্য উঠা দে অসমী আই রূপহী গুণর নাই কে ভারতরে পূর্ব দিশর সূর্য উঠা দে গোটেই জীবন বিচারিলেও অনেক দিবস রাতি গোটেই জীবন বিচারিলেও অনেক দিবস রাতি অসম দেশর দরে নেপাও ইমান রসাল মাটি ও চির বিনন্দিয়া তোমার সেউজ পরিবেশ ভারতরে পূর্ব দিশর সূর্য উঠা দে বহাগতে আমারে আই মহুরা হই ঘুরে বহাগতে আমারে আই মহুরা হই ঘুরে মাঘত সোণর হাতেরে লক্ষ্মী আদরে হরৎ নিশায় তরারে সজায় আই রেকে ও ভারতরে পূর্ব দিশর সূর্য উঠা দে পাহাড় ভৈয়াম একে করা রামধনুরেই দরে তোমার ভাষার মরম বোরে মিলন সেতু গড়ে লোহিতরে বহল পারক কণিপাত করু লোহিতরে বহল পারক কণিপাত করু জন্ম ললু ইয়াতেই ইয়াতে যেন মরু ও জন্ম ললু ইয়াতেই ইয়াতে যেন মরু পাম কোট এনে মধুর রূপর সমাপে ভারতরে পূর্ব দিশর সূর্য উঠা দে অসমী আই রূপহী গুণর নাই কে ভারতরে পূর্ব দিশর সূর্য উঠা দে অসমী আই রূপহী গুণর নাই কে ভারতরে পূর্ব দিশর সূর্য উঠা দে Bye.
আমি তেখেতক আমি এখন ফুলাম গামোচাৰে নৱবৰ্ষৰ শুভেচ্ছা নিবেদন কৰিব বিচাৰিছো। আমি বকতা জাপি হৈদিয়া গাঁৱৰ উন্নয়ন সমিতিৰ সভাপতি চিত্তৰঞ্জন বহন বৰুৱা দেৱক আমি তেখেতক শুভেচ্ছা নিবেদন কৰিবৰ বাবে অনুৰোধ জনাইছো। লগতে আমি আমাৰ লগত আমি বকতা জাপি হৈদিয়া গাঁৱৰ জ্যেষ্ঠ ব্যক্তিসকল আমাৰ মাজত আহিছে আজি নতুন বৰ্ষটোক উদযাপন কৰিবৰ কাৰণে। আমাৰ মাজত উপস্থিত আছে গাঁৱৰ এজন জ্যেষ্ঠ ব্যক্তি তথা শিক্ষক মাননীয় শ্ৰীজিত ৰূপেশ্বৰ বৰুৱাদেৱ, আমি তেখেতকো চিনাকি কৰাই দিব বিচাৰিছোঁ। ইয়াৰ পাছতে আমাৰ মাজত আছে প্ৰবীণ ফুকে, তেওঁকো আমি চিনাকি কৰি দিব অনুৰোধ জনাইছোঁ। ইয়াৰ পাছতে আমাৰ গাঁৱৰ জ্যেষ্ঠ ব্যক্তি মাননীয় শ্ৰীযুত অনিল ফুকনদেৱ, আমি তেখেতকো চিনাকি কৰি দিবৰ বাবে অনুৰোধ জনাইছোঁ। ইয়াৰ পাছতে আমাৰ মাজত উপস্থিত আছে বকতা পাৰিজাত গাঁও পঞ্চায়তৰ আঞ্চলিক সদস্য তথা কাউন্সিলৰ মাননীয় শ্ৰীযুত নৱৰঞ্জন মহনদেৱ, আমি তেখেতকো চিনাকি কৰি দিয়াৰ লগতে নৱবৰ্ষৰ শুভেচ্ছা নিবেদন কৰিছোঁ। লগতে আমাৰ জ্যেষ্ঠ মাননীয় শ্ৰীযুত ভৱেন বৰুৱাদেৱ আমাৰ মাজত উপস্থিত আছে, আমি তেখেতকো চিনাকি কৰি দিয়াৰ লগতে আমি আমাৰ তৰফৰ পৰা নৱবৰ্ষৰ শুভেচ্ছা নিবেদন কৰিছোঁ। আমাৰ অনুষ্ঠানটোৰ গাঁও উন্নয়ন সমিতিৰ আমাৰ বিষয়ববীয়াসকল আছে, হয়তো তেখেতসকলকো আজি আমাৰ এই মুহূৰ্তত আমি চিনাকি কৰি দিব পাৰিলে ভাল পাম। আমি গাঁও উন্নয়ন সমিতিৰ বিষয়ববীয়াসকলক আমি মাতিছোঁ। আমাৰ গাঁও উন্নয়ন সমিতিৰ প্ৰাক্তন সভাপতি বিতুল মহন্তে আমাৰ মাজত আছে, আমি তেখেতকো চিনাকি কৰি দিব বিচাৰিছোঁ। ইয়াৰ পাছতে আমাৰ উদীয়মান যুৱক যুগল ফুকনদেৱ সংস্কৃতিবান যুৱক, আমি তেওঁকো চিনাকি কৰি দিব বিচাৰিছোঁ। ইয়াৰ পাছতে আমাৰ মাজত আছে পৰেশ বৰুৱা, আমি লগতে আমাৰ ভালেকেইজন ব্যক্তি আছিল বৰ্তমান উপস্থিত নাই, আমি সকলোলৈকে আমি আমাৰ সুশীল বৰুৱাদেৱ আছে, আহক আহক সুশীল বৰুৱাদেৱ আহিছে, আহক আহক চিত্ৰ ফুকন প্ৰাক্তন সভাপতি গৌতম বৰুৱা আহক, প্ৰাক্তন সমিতিৰ সংস্কৃতিবান ব্যক্তি সকলোৱে পৰিচিত এজন সু অভিনেতা, আমি তেখেতলৈ নৱবৰ্ষৰ শুভেচ্ছা নিবেদন কৰিছোঁ। এয়া গৌতম বৰুৱা, আমি তেওঁলৈ নৱবৰ্ষৰ শুভেচ্ছা নিবেদন কৰিছোঁ। এয়া চিত্ৰ ফুকনদেৱ প্ৰাক্তন সভাপতি গাঁও উন্নয়ন সমিতিৰ, লগতে আমি সকলোলৈকে নৱবৰ্ষৰ শুভেচ্ছা নিবেদন কৰিছোঁ। আৰু লগে লগে আজি আমাৰ যি অনুষ্ঠান ভেটিভোজৰ লগতে যি বিশিষ্ট অনুষ্ঠান, এই বিশিষ্ট অনুষ্ঠানৰ আৰম্ভণি কৰিব বিচাৰিছোঁ। আমি মাইক্ৰফোনৰ ওচৰত শিখামণি বৰুৱা আৰু ধৃতি প্ৰজ্ঞা ফুকন, আমি তেওঁলোকক আমি বিচাৰিছোঁ। তেওঁলোকৰ জৰিয়তে আজি এই যি মইনাজ্যোতি মইনামেলৰ নৱবৰ্ষৰ উপলক্ষে আয়োজিত যি বিশিষ্টানুষ্ঠান, এই বিশিষ্টানুষ্ঠান অনুষ্ঠানটি আৰম্ভ কৰিব বিচাৰিছোঁ। আমাৰ ৰিপু ফুকন ৰচিত মইনাজ্যোতি মইনামেলৰ শীৰ্ষ গীত ।
প্রাণ গঙ্গা যমুনার সুন্দরী ভারতবর্ষ তথাপিও মোর বাবে মানব আপন যে মানুষে এই ভূখণ্ডত বারে বারে হাজিছে কারে বিশ্ব সভ্যতার সৃজনের আবেগত হাবি পাতি নগর হাজিছে জীবনের মৃত্যুদীপ্ত তীব্র প্রেরণাত পার হল উচ্চল বাড়িধি পার হল গভীর অরণ্য দ্বীপমূল ভারত গঢ়িছে কম্বুজত সাজিছে উংকার ধাম আত্মার আদেশ মানি অতিক্রম হিমালয় তিব্বতর বরফ স্তূপত যে মানুষে মৈত্রী আর অহিংসার হলিতা জ্বলালে সেই মানুষের দেশ মোরে মোরে মহান স্বদেশ বারে বারে আহে দৈত্যদল স্বতন্ত্র রক্ষার বাবে স্বদেশ আত্মার বারে বারে যুঁজিছে মানুষে ভারতর বুরঞ্জীর পাতে পাতে হনা আছে বুলতার কেতিয়াবা বিজয় উল্লাস কেতিয়াবা মুখ অপরাভ তথাপিও জিয়াই আছো মানুষের দরে জীবনের মৃত্যুঞ্জয়ী আকুল আহ্বানে বারে বারে মাতিছে আমাক তেজেরে আমার পানীপথ হলদিঘাট পলাশে শরাইঘাটর মাটি হেমেকাই আমি তাক করেছো গ্রহণ ফাঁসি কাঠে মাতিছে আমাক আমি তার নিমন্ত্রণ প্রত্যাখ্যান করা নাই সেইভাবে নতুন ভারত এয়া ঘরে ঘরে আখার প্রদীপ পথারত সোনালি ধান নতুন দিনের স্বপ্ন দুচকুত ডেকা গাভরুর দুবাহুত শক্তির সঞ্চয় বাহির কিহর আরাও দৈত্যতা দুয়ার দলিত সাজু হওয়া দেশের মানুষ আকৌ আহ্বান স্বদেশ রক্ষার বাবে আকৌ আহিছে সুনামরণের উদগ্র আহ্বান মরণে যুগে যুগে জীবনক করেছে মন তার আমন্ত্রণ কোনে নেউচিব পারে এইখন আপনার দেশ এইখন মরমর দেশ এইখন মানুষের দেশ ধন্যবাদ শিল্পী কটকিল ধন্যবাদ জানিছো ইমান ইমান ধুনিয়া এটা কবিতা আবৃত্তি আমার সকলকে উপহার দিয়ার বাবে অসমীয়া সংস্কৃতির পথারখন ধরে রখত সত্রেন্দ্রর ভূমিকা অপরিসীম নহলে দর্শকবৃন্দ এইবার আমি উপভোগ করো এটি হত্যা নৃত্য সখী জয়লাভত গোলা গো
কবিতাটোৰ নাম ভূত পোৱালি। কবি জ্যোতি প্ৰকাশৰ লামা মই সপোনত দেখিলো দুটা ভূতৰ পোৱালি আৰু দুজনী নাক জিলিকা চকুটিলেকা পিলিকা তিলিকা পিলিকা পিলিকা জখিলি ছোৱালী। দেখিবলৈ নাই ভাল ভূত পোৱালি না কিবা কিবি গান গা খোজ ফাঁচ ফাঁচ মনে মনে কাম কৰা খোজ ফাঁচ ফাঁচ। বহুত বহুত ধন্যবাদ কণমানি ভাইটি চন্দ্ৰায়ন ফুকন। ভাবিছোঁ আপোনালোকে কবিতাটো উপভোগ কৰি খুব ভাল পালে। বুৰঞ্জী প্ৰসিদ্ধ ই বাখৰ বেঙীনা যাক লৈ বকতাবাসীয়ে গৌৰৱ অনুভৱ কৰে। আহকচোন এই বাখৰ বেঙীনা বকতাবাসীৰ হৃদয়ত স্পন্দন তোলা এটা নাম। আহকচোন বন্ধু হিমাংশু মোহনেনো বাখৰ বেঙীনা সম্পৰ্কে শুনো। নমস্কাৰ, মোৰ নাম শ্ৰী হিমাংশু মোহন। ইয়াত উপস্থিত থকা সকলোকে মোৰ তৰফৰ পৰা নতুন বৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। মই এতিয়া বাখৰ বেঙীনাৰ ওপৰত চমুকৈ দুআষাৰ ক'বলৈ আগবাঢ়িছোঁ। কিবা ভুল ক্ষতি হ'লে ক্ষমা কৰি দিয়ে যেন। স্বৰ্গদেউ চাউলুং চুকাফাই প্ৰতিষ্ঠা কৰি যোৱা আহোম সাম্ৰাজ্যৰ বৰ অসমত উজ্বল থকা কীৰ্তিচিহ্নসমূহে অসমে গৌৰৱ কৰিব পৰাকৈ এক অনন্য মাত্ৰা প্ৰদান কৰিছে। এই আপুৰুগীয়া সম্পদসমূহে অসম তথা অসমীয়াৰ চিনাকি দিয়ে। ইয়াৰ ভিতৰত এক অন্যতম কীৰ্তিচিহ্ন হ'ল বাখৰ বেঙীনা বৃক্ষ। আজিৰ পৰা প্ৰায় 580 বছৰ আগতে এই বাখৰ বেঙীনা বৃক্ষ ৰোপণ কৰোঁতে অসম তথা সমগ্ৰ ভাৰতবৰ্ষৰ লগতে গোটেই বিশ্বই আচম্বিত হৈছিল। এই বাখৰ বেঙীনা গছজোপাৰ ওপৰত বুৰঞ্জী নিৰ্মাণ কথিত বা মুখামুখি
থকা প্ৰচলিত লোকসকলৰ মতে আহোম ৰাজ্য আৰু চুতীয়া ৰাজ্যৰ সীমান্তত চুতীয়া ৰজাই এই বাসৰ বেঙেনা বৃক্ষ ৰোপণ কৰিছিল বুলি জনা যায়। অৱশ্যে ইয়াৰ আন আন জনশ্ৰুতিও নথকা নহয়। আৰু আকৌ কিছু কিছু লোকসকলৰ মতে এই বাসৰ বেঙেনা বৃক্ষ বৰাহী ৰজা মহামাণিক্যই ৰোপণ কৰিছিল বুলি কয়। বহু গৱেষক আৰু সাহিত্যিকে এই বাসৰ বেঙেনা বৃক্ষৰ ওপৰত গৱেষণামূলক লেখা লিখি প্ৰকাশ কৰিছে। তামিলনাডিয়া উলিগিনৌতা এই গছজোপাৰ বৈজ্ঞানিক নাম। প্ৰায় 12 ফুট ওখ আৰু 15 ফুট বহল আগুৰি থকা এই গছজোপাৰ সংৰক্ষণৰ বাবে বৰ্তমান দাঁতিকাষৰীয়া সচেতন সমাজখনে গছজোপাৰ সংৰক্ষণৰ বাবে বহুতো প্ৰচেষ্টা হাতত লৈছে। এই বৃক্ষজোপাৰ সংৰক্ষণৰ বাবে তেওঁলোকে এক বাসৰ বেঙেনা সংৰক্ষণ সমিতি গঠন কৰি বৃক্ষজোপাৰ সংৰক্ষণৰ ব্যৱস্থা কৰি দিছে। বকতা আইনত পৰিচয় বাসৰ বেঙেনাৰ সংৰক্ষণৰ বাবে পঞ্চায়ত বকতাৰ লোক অগ্ৰণী ভূমিকা লোৱাটো উচিত। ই এক অন্যতম পৰ্যটনথলী হিচাপে গঢ় লোৱাৰ পূৰ্ণ সম্ভাৱনা থকা বৃক্ষজোপাক জীয়াই ৰাখিবলৈ এই প্ৰতিজন অসমীয়াৰ দায়িত্ব। আমি আশাবাদী যে বাসৰ বেঙেনা বৃক্ষ সৃষ্টি হোৱা বিৰল এতিয়া আমি সজীৱ কৰি ৰাখিব লাগে। ধন্যবাদ বন্ধু হিমাংশু মহনলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আহকচোনো এটা সুন্দৰ কবিতা আবৃত্তি কৰিব আমাৰ বান্ধৱী শ্ৰীমতী জ্যোতিপ্ৰজ্ঞা ফুকন। সকলো ৰাইজলৈ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মই এটি কবিতা আবৃত্তি কৰিব লৈছোঁ। কবিতাটোৰ নাম হৈছে All bud line is chambered whole, grows for all the full-grown moon. All bud line in the evening sky, the hooded bat tunes softly by. All bud line in the burning day, the barn owl blunders on her way, and blindness are the street to me. So blind to someone I must be. Thank you. ইমান ধুনীয়া এটা কবিতা আমাৰ দৰ্শকবৃন্দক উপহাৰ দিয়াৰ বাবে আহকচোন আপোনালোকৰ আমনি লাগিছে চাগে এই কবিতা বক্তৃতা শুনি। এটা সুন্দৰ গীত উপভোগ কৰোঁ। গীতটি আপোনালোকলৈ উপহাৰ হিচাপে যাচিব কণমানি ভাইটি প্ৰীতম বৰুৱা। মই গান গাম বিলতে ফালিছে ধুনীয়া পদুমি, ফুলনি ফুলিছে ফুল, এই ফুলে ফুলে পখিলাই চুমিছে আনিছে ৰে দূৰে বুল, গছৰে ডালতে গাইছে কুলিয়ে উ কু দুই জোৰণিতে দুই দিয়ে নাচিছে তিলিবিলি তিলিবিলি খান বনৰীতে লেটেকী চৰাইয়ে পুখুৰী মাৰিছে ৰৈ, বিলতে ফালিছে ধুনীয়া পদুমি, ফুলনি ফুলিছে ফুল। প্ৰীতম বৰুৱালৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আহকচোন আমি এটি নৃত্য উপভোগ কৰোঁ। এই নৃত্যটো প্ৰদৰ্শন কৰিব শ্ৰীমতী সুকন্যা মোহন।
নমস্কাৰ। আজি অনুষ্ঠানটোত উপস্থিত থকা সকলো ৰাইজকে মোৰ ফালৰ পৰা নৱবৰ্ষৰ শুভেচ্ছা দিছোঁ আৰু মই এটি কবিতা আবৃত্তি কৰিম। কবি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য দেৱৰ দ্বাৰা ৰচিত বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি। বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি, তুমি হাৰে আছা হাৰে আছোঁ আমি আৰু হাৰে আছে প্ৰীতি। বিহুৰ তলিত চিফুং বাঁহী কৰোঁ বিহুৰ বড়ো গাভৰু নাচোঁ তাল ভাগে জনতা চকুত চকুত পানীৰে পোহৰ। মাছ নিশা কোনে ৰাজ আলি আজি আক্ষেপ কৰি যায় বিষ্ণু ৰাভা নাই নিজান চেৰত তুমি হাৰে আছা হাৰে আছে কোন ইটাৰ দেৱাল। বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচোনৰ লয়লা তুমি হাৰে আছা হাৰে আছে আৰু
জাগ্রত জনতা নিদ্রা বিহীন রাতি বিষ্ণুরাভর এতিয়া কিমান রাতি বিহুর পথার রয়া স্বামী রয়া সেয়া মন রমা হকি রাজপথ জুড়ি নব উন্মেষ ধ্বনি হেজার জনের অবিরাম পুরুলি সকলোরে মুখ প্রশ্ন মুখর আজি বিহুর রাতি কারাগারডার কেতিয়া মুকলি হব বন্দী সৃষ্টিয়ে কেতিয়ানো প্রাণ পাব প্রাণহীন আজি গীত মাতবোর প্রাণহীন বিহুতলি বন্দী শিল্পীর বেদনার জাগে রঙা জীবনের উন্মাদ প্রদর্শন করলে আপনাদের নিশ্চয় চাই খুব
আহি আছে মাঘৰ বিহু, গতিকে সকলোৱে নতুন নতুন প্ৰস্তুতি চলাইছে। আহকচোন আপোনালোকলৈ এটি সুন্দৰ বিহু নৃত্য আমি আগবঢ়াইছো। শিৱসাগৰ জিলাৰ বকতা অঞ্চলত থকা প্ৰায় 600 বছৰ পুৰণি বাখৰ বেঙেনা, এই আপুৰুগীয়া বৃক্ষৰ সংৰক্ষণ আৰু অসমৰ লগতে বিশ্ববাসীক ইয়াৰ বিষয়ে জনোৱাৰ উদ্দেশ্যে এয়া আমাৰ এক প্ৰয়াস মাত্ৰ। বিস্তীর্ণ পাৰৰে অহংকাৰ
জনরে হাহাকার শুনিও নিশব্দে সমাজক না ভাঙা কিয়। তুমিয়ে যদি ব্রহ্মরে পুত্র সেই পিতৃত্ব তেনে নাম মাত্র নহলে প্রেরণা নিদিয়া কিয়। উন্মত্ত ধরারে কুরুক্ষেত্রে হর সজ্জাকে আলিঙ্গন করা মোৰ প্ৰাণৰ প্ৰাণৰ, মোৰ গানৰ গানৰ মোৰ দেহ, মোৰ প্ৰতিটো চিন্তাই, মোৰ প্ৰতিটো কামেই এই দেশৰ বুকুত ৰচে হয় সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কুহে কুহে সেই সপোনৰ ঘৰ জনাই লৈছোঁ আজি বহু দিনৰ মূৰত তোমালৈ চিঠি লিখো বুলি। বাহিৰৰ উৰলা বতাহ যাতে মমডাল আহি কোবাইছেহি, চাওঁ খিৰিকীখন জপাই দিওঁ। 7 বছৰ আগৰ কথাবোৰ তোমাৰ বাৰু মনত আছেনে? আমি যি নতুন জীৱনটোৰ পাতনি মেলিছিলোঁ, মোৰ গাত সেই অচিনাকি বতাহ বাৰুকৈয়ে লাগিছিল। সিদিনা আছিল কাতিৰ কুঁৱলী সনা এটা কোমল পুৱা, পদূলি তল ধৰা শেৱালিবোৰ উপচি আছিল, আৰু সন্ধিয়া মই তোমালোকৰ ঘৰলৈ নকৈ আহিবৰ দিনা আকাশৰ মেঘৰ মোহনাত হালধীয়া জন্তু নাওখন হৈ আমাক যি ৰিঙিয়াই মাতিছিল তৰাৰ দেশলৈ। মই লোৱা কঁকালৰ ৰিহাখনলৈ তুমি বাৰু তেনেকৈ কিয় একেথৰে চাই আছিলা? মোৰ কেনে লাগিছিল জানা? Bye.
Thank you.
বিশেষ ধন্যবাদ জ্ঞাপন কৰিছো শিখামণি বৰুৱা, তুমি ইমান এটি সুন্দৰ নৃত্য আমাক উপহাৰ দিবলৈ লৈছো। মোৰে ভাৰতৰে মোৰে সপোনৰে চিৰসুন্দৰমকীৰ্তি, মোৰে ভাৰতৰে মোৰে সপোনৰে চিৰসুন্দৰমকীৰ্তি, সেউজীয়া বনতে সুখী প্রকাশী উঠা নবদন জীবনরে অভিনব জ্যোতি, নবদন জীবনরে অভিনব জ্যোতি, মোরে ভারতরে মোরে সপোনরে চিরসুন্দর সংস্কৃতি, আদি শিল্পী মনোরণতি আদি শিল্পী প্রাণ ভকতি, জয় দেয়ালু তোমার বিশ্বরূপী অনন্ত বিজয়ী, অনন্ত বিজয়ী জনগণ মন মুকুতি, প্রণতি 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 প্রণতি। বহুত বহুত ধন্যবাদ কর্মানি শিশুটোলৈ। আহকচোন আমি আৰু এটি গীত গীত শুনো। গীতটি পরিবেশন করব পাপু কোঁৱৰ। নমস্কার, মোৰ নাম শ্ৰী পাপু কোঁৱৰ, মই এটি গীত গাবলৈ লৈছো। মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে, যদিহে অকণো নাভাবে অকণো নাভাবে, ফুল জানো নহব কোৱা শৱনীয়া, মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে, যদিহে অকণো নাভাবে, দুৰ্বল মানুহে যদি জীৱনৰ কোৱাল লৰি পাৰয় তোমাৰে হওক, তুমিহে ধোৱা মানু কি মানুহে মানুহক কিনিব খুজি, মানুহে মানুহক কিনি